নমস্কাৰ বন্ধুসকল, আজি এটা বেলেগ ভিডিঅ' লৈ আহিছোঁ, অলপ ব্যতিক্ৰমী। মধুস্মিতা কণ্ঠত এটি বৰগীত লৈ আহিছোঁ, আহক কেনেকুৱা লাগে সকলোৱে উপভোগ কৰোঁ। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ছাবস্ক্ৰাইবটো কৰি দিয়ক, আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়ক, আৰু লাইক এটা কৰি দিয়ক, কমেণ্ট এটা কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক, সকলোৱে পাই যাওক যাতে। আহক ভিডিঅ'টো সকলোৱে একেলগে উপভোগ কৰোঁ। নমস্কাৰ, শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা বিৰচিত বৰগীতটি ৰাগ আখোৱাৰী তাল পৰি। যদি ভাল হৈছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।